আসলতে কি জানা, জীবনের শেষ বয়সটা থাকিবর কারণে এই মরমর অমরাবতীখনকে মই নির্বাচন করিলো। ভাল তো হলে ভাবিব নোৱাৰে, বেয়া তো সদায় নাকর আগত। তই কোনটো এঙ্গুলৰ পৰা এই বুঢ়াটোক ৰোমান্টিক দেখিলিও? তই দেখোন আজি মুখত ভুকুলা সুমুৱা দি চুপ হৈ আছ। ইমান ডাঙৰ সাউণ্ড বক্স এটা আপোনাৰ ঘৰত বজি আছে, মোৰ আওয়াজ কি কামত আহিব? বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।